এটা চিন্তা কৰক যে এজন নপঢ়া নুশুনা জীৱনৰ কোনো হাত নিদিয়া ৰিক্সা চলোৱা শ্ৰমজীৱী মানুহ এজনেও গৈ ল'ৰাজনক চিধা চিধি ইংৰাজী স্কুলখনৰ নাম লগাই দিব। তাৰমানে কি দেউতাকসকলে যেনেকুৱা এটা চিষ্টেম বিচাৰিছে, এতিয়া ভোটটো মোক দেউতাকসকলেহে দিয়ে, ভোটটো মোক মাক দেউতাকেহে দিয়ে, গতিকে মই মোৰ ভোটাৰৰ কথা শুনিম নে কোনোবা দল সংগঠনৰ কথা শুনিম? দল সংগঠনখিনিয়েতো আমাক ইলেকশ্যনৰ সময়তে কৈ দিয়ে যে আপোনালোকক আমি ভোট নিদিওঁ বুলি, গতিকে আমি ভোট দিয়া মানুহৰ কথা শুনিম নে আমাক ভোট নিদিয়া মানুহৰ কথা শুনিম? গতিকে কিছুমান সিদ্ধান্ত এইখন চৰকাৰে ল'ব, আৰু এইখন চৰকাৰে যদি কিছুমান সিদ্ধান্ত ল'ব নোৱাৰে অসমত আৰু ভৱিষ্যতে নহ'ব। এটা চিন্তা কৰক যে এজন নপঢ়া নুশুনা জীৱনৰ কোনো হাত নিদিয়া ৰিক্সা চলোৱা শ্ৰমজীৱী মানুহ এজনেও গৈ ল'ৰাজনক চিধা চিধি ইংৰাজী স্কুলখনৰ নাম লগাই দিব। তাৰমানে কি দেউতাকসকলে যেনেকুৱা এটা চিষ্টেম বিচাৰিছে, এতিয়া ভোটটো মোক দেউতাকসকলেহে দিয়ে, ভোটটো মোক মাক দেউতাকেহে দিয়ে, গতিকে মই মোৰ ভোটাৰৰ কথা শুনিম নে কোনোবা দল সংগঠনৰ কথা শুনিম? দল সংগঠনখিনিয়েতো আমাক ইলেকশ্যনৰ সময়তে কৈ দিয়ে যে আপোনালোকক আমি ভোট নিদিওঁ বুলি, গতিকে আমি ভোট দিয়া মানুহৰ কথা শুনিম নে আমাক ভোট নিদিয়া মানুহৰ কথা শুনিম? গতিকে কিছুমান সিদ্ধান্ত এইখন চৰকাৰে ল'ব, আৰু এইখন চৰকাৰে যদি কিছুমান সিদ্ধান্ত ল'ব নোৱাৰে অসমত আৰু ভৱিষ্যতে নহ'ব।